ভাৰত জৰো এটো কি বস্তু একচুৱেলি মই একো ধৰিব পৰা নাই তেওঁলোকে ৰাজীৱ ভৱনৰ চুণ্টেল দিয়া আৰম্ভ কৰিব লাগিছিল সেইবোৰ কাম অকণমান পূজা পাতল অকণমান বেছিকৈ কৰিব লাগিছিল বা তপস্যা পূজা পাতল ব্ৰত ৰখা কাম বা তেওঁলোকে অধ্যয়ন চক্ৰ এইবোৰ কৰিব লাগিছিল ক'ত ভাৰত জোৰ কৰি পেলাই কি কৰিব বিচাৰিছে একো বুজি পোৱা নাই চাওক ভাৰত জোৰ এইটো কি বস্তু একচুৱেলি মই একো ধৰিব পৰা নাই ভাৰত জোৰ মানে যেতিয়া সুযোগ পাইছিল বা চৰকাৰ চলোৱা কংগ্ৰেছ দলটোৱে ভাৰতৰ স্বাধীনতা হোৱা 75 বছৰত হয়তো 50 বছৰে কংগ্ৰেছে সুযোগ পাইছিল কিন্তু ৰেল কানেক্টিভিটি বহু ৰাজ্যত তেওঁলোকে কৰিব পাৰিব লাগিছিল আজি ভাৰতৰ দিল্লীৰ লগত আজি পোনপটীয়াভাৱে মণিপুৰৰ বা বহু জেগাত মিজোৰামৰ ৰেল কানেক্টিভিটিয়ে নাছিল অৰুণাচলৰ ৰেল কানেক্টিভিটিয়ে নাছিল আজিলৈকে সেইটোৱে কৰিব নোৱাৰিলে আজি বহু ৰাজ্যৰ লগত তেওঁলোকৰ প্লেনৰ কানেক্টিভিটিয়ে নাছিল সেইবোৰে কৰিব নোৱাৰিলে এতিয়া ভাৰতক জোৰ মানে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি বহুত দূৰ আগুৱাই গ'ল মানে 100 কিলোমিটাৰমান দূৰ মানে আগুৱাই গ'ল ৰাজনীতি বা সামাজিক বা গ্ৰহণযোগ্যতা এই পথাৰখনত বহুতো আগুৱাই গ'ল বিজেপি দলটোৰ এতিয়া কংগ্ৰেছৰ নেতৃবৰ্গই দেউৰী স্বাক্ষৰতা পৰিষদৰ নিৰ্বাচন আছে ভূপেন বৰাই নিজৰ সমষ্টিত বিধায়ক হাৰিলে সাংসদ হাৰিলে দেউৰী স্বাক্ষৰতা পৰিষদৰ নিৰ্বাচনৰ সন্মান বচাবৰ বাবে ইয়াত লাগিব লাগিছিল তেওঁ গৈ পেলাই আকৌ ধুবুৰীৰ পৰা তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে আমি সদায় কওঁ শদিয়াৰ পৰা ধুবুৰী কেতিয়াও ধুবুৰীৰ পৰা শদিয়া বুলি নকওঁ কাৰণ পূবৰ পৰা এইপিনে পশ্চিমলৈ অহা এনে এটা ভাল শুভ বাৰ্তাৰ দৰে হয় বা শুভ কাম এটা কৰাৰ দৰে হয় কিন্তু ওলোটাই ধুবুৰীৰ পৰা কৰিবলৈ লৈছে য'ত ADFৰ বিধায়ক আছে বা সংখ্যালঘু অধিকৃষ্ট অঞ্চল তাৰ পৰা আৰম্ভ কৰিবলৈ লোৱা মানে এতিয়া কি বুজাইছে কি কৰিছে এইটো বুজি পোৱা নাই আৰু থাকিল কথা যিয় মানে কংগ্ৰেছৰ নেতা নেতৃবৰ্গই কৈছিলে যে কেউজন ভাল হয়তো দেশৰ চিন্তা কৰি পেলাই ADFৰো কেউজনে স্বাভাৱিকভাৱে ৰাজ্যসভা নিৰ্বাচনত বা ৰাষ্ট্ৰপতি নিৰ্বাচনত আমালৈ ভোটদান কৰিছিল সেই গাদ্দাৰসমূহ ওলাম বুলি কৈছিল কিন্তু আজিলৈকে সেই গাদ্দাৰসমূহকো ওলাব নোৱাৰিলে সেইকাৰণে এইটো কি বস্তু কি মানে এইটো মই ধৰিব পৰা নাই ভাৰত জোৰো মোৰ অকণমান হাঁহিও উঠিছে যে কংগ্ৰেছ দলটোৰ অকণমান সাংগঠনিক কামত বেছিকৈ লাগিব লাগিছিল তেওঁলোকে ৰাজীৱ ভৱনৰ চুণ্টেল দিয়া আৰম্ভ কৰিব লাগিছিল সেইবোৰ কাম অকণমান পূজা পাতল অকণমান বেছিকৈ কৰিব লাগিছিল বা তপস্যা পূজা পাতল ব্ৰত ৰখা কাম বা তেওঁলোকে অধ্যয়ন চক্ৰ এইবোৰ কৰিব লাগিছিল ক'ত ভাৰত জোৰ কৰি পেলাই কি কৰিব বিচাৰিছে একো বুজি পোৱা নাই সেইকাৰণে এইটো এটা হাস্যকৰ এটা হৈছে যেন মোৰ অনুভৱ হৈছে কংগ্ৰেছৰ এই ভাৰত জোৰৰ এই বিষয়টো চাওক মই তেতিয়াই কৈছিলোঁ যেতিয়া ADFৰ লগত কংগ্ৰেছৰ মিত্ৰতা মিয়া ভৱন যেতিয়া প্ৰসংগটো উত্থাপন হৈছিল চেয়াৰমেন আলীয়ে কৈছিলে তেতিয়াই চেয়াৰমেন আলীক বহিষ্কাৰ কৰিব লাগে বুলি কংগ্ৰেছৰ পৰা কোৱা হৈছিল তেতিয়া কিন্তু কংগ্ৰেছৰ নেতৃবৰ্গই নুশুনিলে সেইকাৰণে এতিয়া কংগ্ৰেছ এখন ডুবন্ত নাও কংগ্ৰেছৰ লৈ পেলাই মই আজিৰ পৰা অনুৰোধ জনাইছোঁ আপোনালোকে এই এনে বিষয় লৈ পেলাই মানে প্ৰশ্ন তুলিবলৈ নাহিব কংগ্ৰেছ দলটো একেবাৰে নিক্ষেপ হৈ দল আমি বহুত আলোচনা কৰিব লগা আছে কংগ্ৰেছৰ এইবোৰ যিবোৰ নেতৃবৰ্গৰ মূৰ্খামী কংগ্ৰেছৰ য'ত আমেথিৰ নিচিনা জেগা য'ত তেওঁলোকে নিৰ্বাচনসমূহ হাৰে সেইবোৰ জেগাৰ পৰা তেওঁলোকে ভাৰত জোৰ আৰম্ভ কৰিলে ভাল ক'ৰ কেৰেলাৰ পৰা আৰম্ভ কৰিছে ভাৰত জোৰো তাকো ৰাহুল গান্ধীৰ এই যিবোৰ নাটক ৰাহুল গান্ধীয়ে সদায় ভাবি থাকে যে তেওঁক আগস্থানত কোনোবাই ৰাখিব লাগে কিন্তু ৰাহুল গান্ধীৰ এই গ্ৰহণযোগ্যতা কংগ্ৰেছত যিমানেই কংগ্ৰেছৰ নেতৃবৰ্গই তেওঁক আনিব বিচাৰক কিন্তু ৰাইজে যে তেওঁক একচেপ্ট কৰা নাই গ্ৰহণ কৰা নাই সেইটো প্ৰতিপন্ন হৈছে নিৰ্বাচনসমূহতে সেইকাৰণে কংগ্ৰেছ দলটো মই জনাত 30 বছৰমানৰ কাৰণে তেওঁলোকে অকণমান বিৰতি ৰাখি পেলাই আকৌ নতুনকৈ তেওঁলোকে আৰম্ভ কৰাৰ এটা চিন্তা কৰিব লাগে আৰু এটা কথা যোৱাকালি আপোনাৰ যিটো মিয়ামি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।